स्वाधीनतार पाছত सागे शिवसागरर कारणे आटाइतকৈ डांगर जितो प्रकल्प ग्रहण करा होइसे हेतु हल आजि एई आधारशिला स्थापन करा एई रंगघर प्रकल्पटो आरु एई प्रकल्पटो सन्मानीय मुख्यमंत्री डांगरियाय एई प्रकल्पटो अनुमोदन दिसे। गतिके निश्चितभावे एई समष्टिर विधायक हिसापे मैं आजि समग्र शिवसागरबासी राइजर हई मुख्यमंत्री हिमंत बिश्व शर्मा डांगरियाक अंतरर पर धन्यवाद और कृतज्ञता ज्ञापन करिसो। নহয় জানো আমি সকলো শিবসাগৰবাসী ৰাইজৰ পিনৰ পৰা ধন্যবাদ জনোৱা নাই জানো? আমি সকলো শিবসাগৰবাসী ৰাইজৰ পিনৰ পৰা জোৰকে এটা হাততালি বজাই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাবৰ কাৰণে কৃতজ্ঞতা জনাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। দাদা একদম অন্তৰ ভৰা কৃতজ্ঞতা জনাইছোঁ ইমান ধুনীয়া এটা প্ৰকল্প লৈ দিয়াৰ কাৰণে। আৰু মই আপোনালোকক আৰু এটা কথা ক'ব খুজিছোঁ, অকল ৰংঘৰ প্ৰকল্প নহয়, শিবসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ কাৰণে আমাৰ যি গৱেষণা চলি আছে, मैं मुख्यमंत्री डांगरियार ऊसरलै गवेषणार कारण 1 कोटी टका एटा बिचारि गइसिलो, मुख्यमंत्रीये एटा वाक्य खरच नकराके लगे लगे 20 लाख टका एटा अनुमोदन दि कइसिले जे बाकी 80 लाख टकाओ तुमाक लगे लगे अनुमोदन दिया हब। गतिके एइ मुहूर्तत मैं मुख्यमंत्री हिमंत बिश्व शर्मा डांगरियाक एइ कामटोर कारणे धन्यवाद जनाइछो। खूब भालके जोरके एटा हातताली बजाय तेखेतक एतु आमि सकलोए अनुरोध जनाब लागे। दादा शुनिছে? खूब जोरे हातताली बजाइसे तो ये पाम नय जानो विश्व ঐতিह्य क्षेत्र सम्मान लाभ करिब पारिम नय जानो? मैं भाबो जे सन्मानीय हिमंत बिश्व शर्मा डांगरियार दिनते आमी विश्व ঐतिह्य क्षेत्र सम्मान लाभ करिब पारिम। आरो मात्र एटा बा दुटा वाक्य কৈ মই শেষ কৰিম। दादा আপুনি জানে যে ৰংঘৰ প্ৰকল্পৰ নিচিনাকৈ আপুনি আৰু এটা প্ৰকল্প ল'ব খুজিছে, আমি বাৰম্बार কৈ আছো কিন্তু আমাৰ কথাটো বাদ দিয়ক, আপুনি নকৰিলে একো কাম নহ'ব। আপুনি তলাতল ঘৰ প্ৰকল্প লম বুলিও ইতিমধ্যে কৈ থৈছে। আমি আজি সমগ্ৰ শিৱসাগৰবাসী ৰাইজৰ হৈ অনুৰোধ জনাইছো, হয় নে নহয়, যে ৰংঘৰ প্ৰকল্প যেনেকৈ গ্ৰহণ কৰিছে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তলাতল ঘৰ প্ৰকল্পও ঘোষণা কৰি থৈ যাব, হয় নে নহয়? আৰে জোৰকে হাততালি এটা বজাওক না, জোৰকে। আমাৰ টাউনখনলৈ সোমোৱাৰ ৰাস্তাটো তেনেই সৰু, গতিকে এই দলংখন আৰু এখন দলং দিম বুলি তেখেতে মোক কৈ থৈছে, এখন নিশ্চয় দিবই তেখেতে। মই সকলোকে হাততালি বজাই দিখৰ কাৰণে এখন নতুন দলং লাগে নে নালাগে? লাগে নহয় জানো? তেখেতে চাব তেখেতৰ দিনত এইকেইটা কৰি থৈ যাব, মোৰ বিশ্বাস আছে তেখেতে এইকেইটা কাম কৰি থৈ যাব আমাৰ কাৰণে, হয় নে নহয়? আমাৰ শিৱসাগৰবাসী ৰাইজৰ কাৰণে আটাইতকৈ গৌৰৱৰ দিন, আধুনিক শিৱসাগৰ ইতিহাসৰ আটাইতকৈ গৌৰৱৰ দিন। আৰু এইটো সম্ভৱ হৈছে শিৱসাগৰৰ এই দিনটো সম্ভৱ হৈছে আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰণে। গতিকে আকৌ শেষত এটা হাততালি দি মই সকলোকে আমাৰ কৃতজ্ঞতা জনাবৰ কাৰণে অনুৰোধ জনালোঁ। ধন্যবাদ। জয় আই অসম।